হ্যালো স্টুডেন্ট আজ আমি এই ভিডিওরে তোমার গত বর্ষ বার্ষিক পরীক্ষায় আস্ত মাতৃভাষা বিষয় প্রশ্ন এবং উত্তর আলোচনা করা চালো ভিডিওকে আমি স্টার্ট করা তো তোমার গত বর্ষ মাতৃভাষা বিষয় পরীক্ষা যে তোমার নম্বর এক রে আসা শ্রুত লিখন যেটা কি তোম ভাষা আমিত্য বহির পৃষ্ঠা চৌরাশ মিতা কহিলা ঠার পে পর্চ মার্ক লা নম্বৰ দুই সুন্দৰ হস্তক্ষৰ যোন দৈনিক হস্তক্ষৰ খাতি আধাৰ মূল্যাংকন কৰা তোমাৰ পাঁচ মাৰ্ক ৰ নম্বৰ তিনি সুলেখন গুৰুজনক কথা মান ই গাৰ মধ্যৰে ঠিক ভাৱ লিখিলে দুই মাৰ্ক মিলিব বাক্য এই বাক্যটোক আমি বিনা গাৰ লিখিলে তিনি মাৰ্ক মিলিব বুলি কৈছিল যোন তোমাৰ পাঁচ মাৰ্ক থাকে তোমাৰ নম্বৰ চাৰিৰে এছিছিল যে কোন গোটেই প্ৰশ্নৰ উত্তৰ লেখ গোটেই প্ৰশ্নৰ উত্তৰ লেখিলে পাঁচ মাৰ্ক মিলিব নম্বৰ কৈছিল ভাৰতকু এক বিচিত্ৰ দেশ বুলি কাহি কোৱা যায় ইয়াৰ উত্তৰ হ'ব পিলা মানে আম দেশ এক বিশাল দেশাৰে বিভিন্ন জাতি আৰু বিভিন্ন ধৰ্ম লোক বাস কৰোঁ সেই মাদ্য ভাষা পোছাক পত্ৰ চালচলন ভিন্ন ভিন্ন অটে ভিন্নতা থাই সমে গোটেই মা সন্তান পৰিচাল নিজক ভাৰতীয় বুলি পৰিচয় দিয়া

মানুষ তার খাদ্য বস্ত্র ও বাসগৃহ গছঠারি পাই এসব নবুঝি মানুষ নিশ্চিতরে গছ কালি ও নিজের ধ্বংস নিজে আমন্ত্রণ করছে বলে শালগছ কহিলা তাপরে তোমার নম্বর পাঁচরে আসছিল যেকোন গোটিয়ে প্রশ্ন উত্তর দিও যেটা ফাইভ মার্ক লা তো এটা দেখা মানে এইটা যে তোমার নম্বর চারি লা এটা তোমার গদ্য বিভাগ রু এবং এইটা তোমার পদ্য বিভাগ আসছিল চলো এর উত্তরগুড়ি আমি ই উত্তৰ গুড়ি আমি জানিবা নম্বৰ ক মতে সুনা পঞ্জুৰী ল'ডা নহ'ল বণী কাহি মতে সুনা পঞ্জুৰী ল'ডা নাই বুলি বণী কাংকি কৈছে ইয়াৰ উত্তৰ হ'ব বণী হেৰি মুক্ত আকাশৰ বিহংগ সেই জংঘল স্বাধীন ভাৱে বুনি পাৰি এই গছৰো গছকু উৰি বুইলি মন ইচ্ছা ফল খা খাই পাৰি গছলতা হ'ল তাৰ পৰম বন্ধু গছ বসা তাৰপিছত খুব আৰামদায়ক সেই গছ ডালৰে বছি জহ্ন মামু মুহ কু দেখি পাৰিুখুড়িক সুনাৰ পঞ্জুৰীৰে পাইপাৰিব নেকি সেই মতে সুনাৰ পঞ্জুৰী ল'ডা নহ'ল কৈছে নম্বৰ খিকি ফুলটি ভক্তিৰ সগৱান কণ মাগিছে ই উত্তৰ হ'ব ভগৱান টিকি ফুলটি ধৰা পৃষ্ঠাক আনি দেহৰ সুগন্ধ ভৰি দেও তেণু ফুলক সাৰা জীৱন নিজৰ সুগন্ধ বিতৰণ কৰি জগত লোক সন্তোষ প্ৰদান কৰিব শক্তি প্ৰদান কৰিব ভগৱানক অনুৰোধ কৰিছে নম্বৰ ছ যে কোনো তিনিটি প্ৰশ্নৰ উত্তৰ দিয় যে মাৰ্ক ৰ গোটেই কু দাৰ্ক ৰ নম্বৰ ক কইি বাৰশ বঢ়ি ৰ দায় ন পুৰে দায় এ কথা কি কাহে এব এক বাৰশ বঢ়ি বিষু মহাৰাণা কোনো কৈছিল নম্বৰ খ ৰাজস্থানৰ কেও কেও কথা আমাক নূ নূ লাগে ইয়াৰ উত্তৰ হ'ব ৰাজস্থানে কম বৰ্ষা সত্তে মচল অমল অ সঠাক লোকৰ পোছাক আমাক না নালাগে নম্বৰ গ ৰবিবাৰ দিন কি জেজে সামে ই উত্তৰ হ'ব নাতি মিটু এ নতুণী মাধৱী ঔ মিটা জেজে সৈতে কাম কৰোঁ নম্বৰ বক্সি জগবন্ধু কি সেই কেও নূ অস্ত্ৰ কথা কৈছিল ইয়াৰ উত্তৰ হ'ব পাইকানৰ নেতা অ খৰ্ধাৰাজা সেনাপতি অসহযোগ অস্ত্ৰ কথা সেই নম্বৰ যে কোন দুইটি প্ৰশ্নৰ উত্তৰ দিয় যে তোমাৰ চাৰি মাৰ্ক ৰ গোটেই দুই মাৰ্ক নম্বৰ ক স্বাধীনতা সৈনিক মানে কণ কৰ উত্তৰ হ'ব হছি হচি বিদেশী ফৌজৰ বন্ধুক আগতে ছাতি পতাই দেশৰ স্বাধীনতা পাই জীৱন দিছিলে নম্বৰ খ ফুল কেৰ দেখা হ'ল ইয়াৰ উত্তৰ হ'ব ভৰ ও মৌ মাছ নম্বৰ গ কুণাবণীক কণ খাই কুণাবণি কণ খাই দিব বুলি কয় এটা উত্তৰ হ'ব মিঠা পিজুৰি কদলী ছেনা ছৰ ৰূপা থালিৰে ভাত চুনাগিনাৰে পানী তাৰে তোমাৰ নম্বৰ আঠ সৰল ভাষাৰে বুজাই লেখ যে তোমাৰ ক বিভাগৰ গোটেই অ খ বিভাগ গোটেই কৈছে তোমাৰ গোটেই প্ৰশ্নৰ উত্তৰ লিখিলে পাঁচ মাৰ্ক মিলিব তো এইটা টোটাল হচ্ছে তোমার দশ মার্ক তো গোটিয়ে গদ্য বিভাগ আসছি এবং গোটিয়ে পদ্য বিভাগ আসছি তোমার ক বিভাগের কোণ লা গদ্য বিভাগের লা এবং খাগরে তোমার পদ্য বিভাগ লা তো এই গুড়ি তুমি নিজে অভ্যাস করি তো নম্বর কে লা সান সিনা দান তামান কি এই আপোনাৰ সাহায্যৰ ফল যি গোটেই লেখিব তাৰপৰা নম্বৰ খ গোৰা চৰকাৰ বন্ধুক বুলি কবিধা চকতি ঠাৰ বুলি কি সেই বাচনা কোনো বিতৰণ দিও মনৰে বল তোষী জনমন হৈ মই ধন্য যি থি যে কাল এগুক তুমি নিজে প্ৰাক্টিছ কৰিব তাৰপৰা নম্বৰ নৰে তোমাৰ যে কোনো গোটেই বিষয় ৰচনা লেখ যোন তোমাৰ তিশ মাৰ্ক এঠাইৰেতু তুম বিদ্যালয় আৰু দল পৰ্ আছিল এইগুড়িক নম্বৰ দশ যে কোনো গোটেই দৰখাস্ত বা পত্ৰ লেখক হৈছিল য'ত তোমাৰ দশ মাৰ্গ থাকিল সাধাৰণতন্ত্ৰ দিবস কিন চাঙ নিকটোক পত্ৰ কি নলকূপ বস্তু গোষ্ঠী উন্নয়ন অধিকাৰী নিকটকু দৰখাস্ত এইগুড়িক অভ্যাস কৰিব তাৰপৰা নম্বৰ এঘাৰ থাকৰ তাৰপৰা তোমাৰ নম্বৰ এঘাৰ থাকিল

ତ ଆଦରର କ'ଣ ହେବ ପିଲାମାନେ ନା ଆଦରର ବିପରୀତ ଶବ୍ଦ ହେବ ଅନାଦର ମୁଖ୍ୟର ଗୌଣ ଏବଂ ଆଲୋକର ଅନ୍ଧାର ନମ୍ବର ଗ ଗଦ ରୂପ ଲେଖ କହିଛି ଯେଉଁଟାକି ଭକ୍ତିର ହେବ ଭକ୍ତି ଖୋର୍ଦ୍ଧାର ହେବ ଖୋର୍ଦ୍ଧା ନେକ୍ସଟ ମୋର ପ୍ରତିଶବ୍ଦ ଲେଖ କହିଛି ଯେଉଁଟା ପଥରର ହେବ ପିଲାମାନେ ତୁମର ପ୍ରସ୍ତର ହେଇପାରିବ ଶିଲା ହେଇପାରିବ ତାପରେ ତୁମର ବାନାର ପ୍ରତିଶବ୍ଦ ହେବ ପିଲାମାନେ ପତାକା କେତନ ପବନର ହେବ ବାୟୁ ସମୀର ନମ୍ବର ୱାନ୍ ଶୁଦ୍ଧ କରି ଲେଖ ଶରଣ ଧୂଆଁଲିଆ ସରିସୃପ ତ ଏହାର ଉତ୍ତର ଏହିଭଳି ହେବ ଏହିଭଳି ହେବ ଶରଣ ଧୂଆଁଳିଆ ସରିସରୂପ ନମ୍ବର ଛଅ ଲିଙ୍ଗ ପରିବର୍ତ୍ତନ କର ଯେଉଁଟାକି ଦୁଇ ମାର୍କ ଥିଲା ତମର ସ୍ତ୍ରୀର ହେବ ସ୍ୱାମୀ ବ୍ୟାଘ୍ରର ହେବ ବ୍ୟାଘ୍ରି ଧନ୍ୟର ହେବ ଧନ୍ୟା নম্বৰ ছীৱ জন্তুপৰি দুইটি যোড়া শব্দ লেখ ইয়াৰ উত্তৰ হ'ব বন জংগল পিঠা পনা কি অল কোন শব্দ তুমি লিখি পাৰিব তাৰপৰা নম্বৰ জোমৰ যেপিতিত সেইপৰি উদয়ৰ হ'ব উদিত এথাৰ হ'ব কথিত নম্বৰ ঝীৰভূমি আম এক ভাৰতৰ রাজস্থান বীরভূমি আমার রাস্থান এ সজাই লেখ কব রাজস্থান আমার ভারতের এক বীরভূমি তাপরে লা তোমার দখল কলে সে সারা মূলক সর্বনাম পদটি চিহ্নও তো যেটা নাম বদলে যা ব্যবহার হে তা আমি সর্বনাম কে থাও তো এটার পিলা মানে সে হব সর্বনা নম্বর টু বড়ুচি নম্বর টু পড়ু অতীতকাল লেখ এর উত্তর হব মু নম্বর থ আভে মানে এক বছরে প্রকাশ কর তো এর হব মু নম্বর ড যে বিপ্লব করে এক পদে প্রকাশ করছি যার উত্তর হব বিপ্লবী তাপরে তোমার বার নম্বর গোটে থা যে চার মার্ক লা তোমার স্তম্ভ কলে হব তো দয়ার নির্দয় সহযোগ রব অসহযোগ ৰোগী ৰব নিৰোগ নিন্দা ৰশংসা তাৰপৰা তোমাৰ প্ৰকল্প কাৰ্য দশমাৰ তিমৰ গত বৰ্ষ বাৰ্ষিক পৰীক্ষাৰ আমি তোমাৰ মাতৃভাষা বিষয়ৰ সমস্ত প্ৰশ্ন এটা